কি খবর সকলোৰে ভালে আছে নিশ্চয় সকলো আজি মই কথা পাতিম সুশান্ত সিং ৰাজপুতৰ লেটেষ্ট নিউজ আৰু লেটেষ্ট ইনভেষ্টিগেচনৰ ওপৰত ভিডিওটো আৰম্ভণিতে কৈ দিও মই কেতামান পইণ্ট কম আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ আটাইতকৈ ভয়ংকৰ পইণ্টটো মই ভিডিওটোৰ হেকত কম লগতে এটা কথা কম যে সুশান্ত সিং ৰাজপুতৰ এই কেছটোত আপোনালোকেও সহায় কৰিব পাৰে সহযোগ কৰিব পাৰে কিন্তু কেনেদৰে সকলো এইখিনি কথা মই ভিডিঅটোৰ হেকত কম তাৰ আগতে এটা কথা কৈ লওঁ যে আৰম্ভ কৰাৰ আগতে ভিডিঅটো আজি মই যিখিনি কথা কম সেইখিনি সম্পূৰ্ণ নেশ্যনেল সংবাদ মাধ্যমৰ ওপৰত বা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ ওপৰত বেছ কৰি আৰু লগতে কিছুমান ৰিচাৰ্চ কৰি গুগল চাৰ্চ কৰি পোৱা তথ্য মোৰ পিনৰ পৰা নহয় গতিকে আগতে আপোনালোকক কৈ ল'ব বিচাৰিছোঁ আপোনালোকে জানে যে কেইদিনমান আগতে বিহাৰত এজন এডভোকেট আৰু সুশান্ত সিং ৰাজপুতৰ খুৰাকে সাতজনৰ ওপৰত একেলগে বিহাৰত কেছ দিছিল তাত সলমান খান মহেশ ভট্টকে ধৰি বিভিন্নজন আছিলে একতা কাপুৰ কাৰণ নেপথিজিমৰ কথা ওলাই এনেকৈ কেছ দিছিলে কিন্তু তাৰপিছত আটাইতকৈ ডাঙৰ কথাটো হ'ল ৰিচেণ্টলি অৰ্থাৎ দুদিন আগত ৰিহা চক্ৰৱৰ্তী সুশান্তৰ গাৰ্লফ্ৰেণ্ডৰ ওপৰতো বিহাৰত কেছ দিছে কুন্দন কুমাৰ নামৰ এজন ব্যক্তিয়ে ৰিহাৰ ওপৰত কেছ দিছে আৰু বহুকেইটা ধাৰা লগাইছে কিন্তু তাতকৈ গুৰুত্বপূৰ্ণ ধাৰাটো হ'ল 420 ধাৰা লগাইছে 420 অৰ্থাৎ ফ্ৰড ছেকেণ্ড পইণ্ট ৰিহা চক্ৰৱৰ্তীক পুনৰ মুম্বাই আৰক্ষীয়ে জেৰা কৰিব প্ৰথম যেতিয়া মুম্বাই আৰক্ষীয়ে মাতিছিলে এদিনতে 11 ঘণ্টা ধৰি জেৰা কৰিছিলে আপোনালোকে ইতিমধ্যে শুনিছে চাগে কিন্তু পুনৰবাৰ মাতিছে কাৰণ তেওঁ সেইদিনা জেৰাত বহু কথা লুকাইছিল আটাইতকৈ ডাঙৰ কথাটো লুকাইছিল যে সুশান্ত সিং ৰাজপুত ৰিহা চক্ৰৱৰ্তী আৰু ৰিহাৰ নিজৰ ভায়েকৰ এটা কোম্পানী আছিল কাৰণ সুশান্ত সিঙৰ আগতেও এটা কোম্পানী আছিলে 2018 চনত খুলিছিলে কিন্তু তাৰপিছত সেই একে কেটেগৰীৰ কোম্পানী 2019ৰ ছেপ্টেম্বৰত খুলিছিলে আৰু আৰু সেই কোম্পানীটোত চেয়াৰ পাৰ্চন আছিল তিনিওজন ৰিহা সুশান্ত আৰু ৰিহাৰ ভাই কিন্তু ইনভেষ্টমেণ্ট অকল সুশান্ত সিং ৰাজপুতে কৰিছিল আহিছে যি তথ্য ৰিহাক 11 ঘণ্টা জেৰা কৰাৰ পিছতো ৰিহাই আৰক্ষীৰ আগত কোৱা নাছিলে আৰু এই তথ্যটো আৰক্ষীৰ আগত কৈছে সুশান্তৰ লিগেল এডভাইজাৰে কৈছিল পুলিচে দ্বিতীয়বাৰ যেতিয়া ৰিহাক ইনভেষ্টিগেশ্যনৰ কাৰণে মাতিছে এই কথাখিনিও ইনক্লুড হ'ব যে কিয় কোৱা নাছিল বা কি আছে এই কোম্পানীটোত সকলো কথা সুধিব সেই কোম্পানীটোৰ নামো সুশান্ত সিং ৰাজপুতে ৰিহাৰ নামেৰেই ৰাখিছিল সেই নামটো হৈছে ৰিহেলেক্স RHEALIEX তাৰপিছত ডাঙৰ কথাটো হ'ল এই কথাসমূহ জানিছিল সুশান্ত সিং ৰাজপুতৰ পৰিয়ালে আৰু একে কেটেগৰীৰে আকৌ এটা কোম্পানী খোলাৰ কাৰণে সুশান্ত সিং ৰাজপুতৰ ভনীয়েকৰ লগত এবাৰ কাজিয়া হৈছিল এইটো জানুৱাৰী মাহত বুলি ওলাই আছে কথাটো ইমান কনফাৰ্ম নহয় আৰু সেই ভনীয়েকে কৈছিল যে ৰিহাৰ নামত কোম্পানীবিলাক কোনো আপত্তি নাই কিন্তু তেওঁৰ ভায়েককো সম্পূৰ্ণ তেওঁৰ ভায়েককো শ্বেয়াৰ পাৰ্চন বনাব যোৱাত ফেমিলিৰ আপত্তি আছে কাৰণ ইনভেষ্টমেণ্ট অকল সুশান্ত সিং ৰাজপুতে কৰিছিল সুশান্ত সিং ৰাজপুতৰ 22 জুনত বিহাৰৰ ঘৰত প্ৰেয়াৰ স্মিট এটা ৰখা হৈছে সেই প্ৰেয়াৰ স্মিটত বহু ফ্ৰেণ্ডছ বা যিকোনো লোকে যিসকলে বিচাৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আহিব পাৰে কিন্তু ৰিয়াৰ এণ্ট্ৰি নাই বুলি ইতিমধ্যে ফেমিলিৰ লোকে উল্লেখ কৰিছে আনকি যেতিয়া শ্মশানলৈ লৈ যোৱা হৈছিল সেই সময়তো ৰিয়াক ফেমিলিৰ লোকে যাব দিয়া নাছিল মাত্ৰ হস্পিটেলৰ ডেড বডি চাইয়ে ৰিহা গুচি গৈছিল আপোনালোকে জানে সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ দ্বিতীয় দিনটোতে তেওঁলোকৰ মুম্বাইৰ ঘৰত আহি উপস্থিত হৈছিল এক্স গাৰ্লফ্ৰেণ্ড অংকিতা লোখণ্ডে অংকিতা লোখণ্ডে পৰিয়ালৰ লোকক লগ কৰিছিল পৰিয়ালৰ লগত কথা পাতিছিল কিন্তু পৰিয়ালৰ লোকে ৰিহাক ঘৰত সোমাব দিয়া নাছিল যাৰ বিপৰীতে অংকিতা লোখণ্ডেৰ লগত বহু সময় সেই ঘৰটোত পৰিয়ালৰ লোকে কটাইছিল পুলিচ ইনভেষ্টিগেশ্যনত আন এটা ডাঙৰ খবৰ আহিছে যে সুশান্ত সিং ৰাজপুতৰ মুম্বাইৰ সেই ফ্লেটটোত বা ঘৰটোৰ চি চি টিভি কেমেৰা বেয়া হৈ আছিল আৰু যেতিয়া এই কথাসমূহ ৰিহাক পুলিচে সুধিছিল কাৰণ সেই ঘৰটো ছদিন আগত মৃত্যুৰ ছদিন আগলৈ ৰিহা আছিল একেলগে যেতিয়া তেওঁ সোধা হৈছিল তেওঁ কৈছিল যে চি চি টিভি কেমেৰা কেইমাহমানৰ পৰা বেয়া হৈ আছে বুলি আৰু এই কথাটোত সম্পূৰ্ণ ছেটিছফাইড হোৱা নাই পুলিচে এই ক্ষেত্ৰত আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰিব বুলি কথা এটা ওলাই আছে পুলিচ ইনভেষ্টিগেশ্যনত আন এটা কথা পোহৰলৈ আহিছে যে যেতিয়া ছদিন আগত ৰিয়াই সেই ঘৰটোৰ পৰা ওলাই গৈছিল তেতিয়া সুশান্ত সিং ৰাজপুতৰ লগত কাজিয়া কৰি ওলাই গৈছিল তেওঁলোকৰ ডাঙৰ কাজিয়া হৈছিল আগতেও সৰু ডাঙৰ কাজিয়া হৈ আছিল কিন্তু সেইদিনা ডাঙৰ কাজিয়া কৰি ৰিহাই ওলাই গৈছিলে সেই সন্দৰ্ভত বা ৰিহাৰ এগেইনষ্টত বহু কথা জানিবলৈ পুলিচে শান্তৰ ফ্ৰেণ্ড বহু পুৰণা ফ্ৰেণ্ড আৰু লগতে কামৰ ক্ষেত্ৰতো বহু ধৰণৰ কাম একেলগে তেওঁলোকে কৰে সিদ্ধাৰ্থ পিটানীক ইনভেষ্টিগেশ্যনৰ কাৰণে মাতিছিলে সিদ্ধাৰ্থ পিটানী সেইজন ফ্ৰেণ্ড যাৰ লগত সুশান্তৰ এক্স গাৰ্লফ্ৰেণ্ড অংকিতা লোখণ্ডে আৰু সুশান্ত সিঙৰ মিউচুৱেল ফ্ৰেণ্ড হ'ল সিদ্ধাৰ্থ পিটানী সেই সময়তো তিনিওজন একেলগে ফ্লেট শ্বেয়াৰ কৰিছিলে আৰু তাৰপিছত যেতিয়া সুশান্তে গুচি আহিছিলে অৰ্থাৎ এইটো ফ্লেটত আহিছিলে বেণ্টাৰ তেতিয়া সিদ্ধাৰ্থ পিটানীক লগত লৈ আহিছিলে আৰু সিদ্ধাৰ্থ পিটানী একেলগে থাকিছিলে কিন্তু যেতিয়া ৰিহা আহিলে সিদ্ধাৰ্থ পিটানী একেলগে থকাত বহু প্ৰব্লেম দেখুৱাইছিলে ৰিহাই আৰু তাৰ বাবে সিদ্ধাৰ্থ পিটানীয়ে সেই ঘৰটো এৰি গুচি গৈছে কিন্তু জানুৱাৰী মাহত আকৌ পুনৰ সিদ্ধাৰ্থ পিটানী সেই ঘৰটোত আহিছিলে সুশান্তে মাতাৰ ফলত
এইটো কথা পোহৰলৈ আহি আছে। ইনভেষ্টিগেশ্যনত বহু কথা ওলাইছে, কিন্তু তাৰপিছত আকৌ কিবা কাৰণত চিতাৰ পিতানীয়ে সেই ঘৰটোৰ পৰা গুচি গৈছিলে। আৰু শেষত যেতিয়া ৰিহাই কাজিয়া কৰি ওলাই গ'ল, তাৰপিছত আচলতে তাৰ আগত কেনেকুৱা ধৰণৰ কি চিটুৱেশ্যন আছে সেইসমূহ কথা চিতাৰ পিতানীৰ পৰা আৰক্ষীয়ে জানিব বিচাৰিছে। এতিয়া আহিছোঁ আটাইতকৈ ডাঙৰ কথা, যিটো কথা আচলতে আপোনালোকক মই কৈছিলোঁ শেষত কম বুলি, যে এটা ডাঙৰ কথা খোলাচা হৈছে যে নেপটিজমৰ লগতে পাৰ্চনেল টাৰ্গেট কৰি থকা হৈছিলে। নেপটিজম আৰু পাৰ্চনেল টাৰ্গেটৰ লিংক আছে, কাৰণ যিসকলে নেপটিজম কৰিছিলে সেইসকলে পাৰ্চনেল টাৰ্গেটো কৰি আছিলে বুলি কথা পোহৰলৈ আহিছে। কাৰণ আপোনালোকে জানে ফিল্ম মেকাৰ ডাইৰেক্টৰ বহু পপুলাৰ মহেশ ভট্ট হয় সেইজনে ব্যক্তি যিয়ে নিজৰ জীয়ৰী পূজা ভট্ট, প্ৰথম পত্নী জীয়ৰী পূজা ভট্টৰ লগত কেইবছৰমান পূৰ্বে এখন মেগাজিনৰ কাৰণে লিপকিছৰ এটা চিন দিছিলে, আৰু তেতিয়াই বহু চৰ্চা হৈছিলে। আৰু তাৰপিছত মহেশ ভট্টে এটা ষ্টেটমেণ্ট দিছিলে যে পূজা ভট্ট মোৰ জীয়ৰী নহ'লে মই পত্নী বনালোঁ হয়। এই ধৰণৰ ষ্টেটমেণ্ট দিব পৰা মহেশ ভট্ট এজন ব্যক্তি। আৰু তাৰপিছতো মহেশ ভট্টৰ বহু কণ্ট্ৰভাৰ্চি আছে। বহু বছৰ আগতে এগৰাকী অভিনেত্ৰী ঢুকাইছিলে ছুইচাইড কৰি, জিয়া খান একেধৰণে, আৰু জিয়া খানৰ লগতো সেই মৃত্যুৰ পিছত মহেশ ভট্টৰ কথা ওলাই আছিলে, ৰিলেশ্যন বা সম্পৰ্কৰ কথা। আৰু তাৰপিছতে কিন্তু এনেকুৱা ধৰণৰ বহু ছোৱালীৰ লগত, এতিয়া ৰিয়া চক্ৰৱৰ্তীৰ লগত মহেশ ভট্টৰ বহু ব্যক্তিগত সম্পৰ্ক বা ব্যক্তিগত কিছুমান ফটো ওলাই আছে, ভাইৰেল হৈ আছে, ব্যক্তিগত সম্পৰ্কৰ কথা পোহৰলৈ আহিছে যে আচলতে মহেশ ভট্টে ৰিয়া ভট্ট ৰিয়া চক্ৰৱৰ্তীৰ লগত প্লেন কৰি সকলো কৰিছিলে সুশান্তৰ এগেইনষ্টত, এনে এটা কথাও পোহৰলৈ আহিছে। যাৰ বাবে এই ঘটনাটোৰ এই এংগুলটোৰ ওপৰতো পুলিচে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছে যে মহেশ ভট্টৰ লগত ৰিয়া চক্ৰৱৰ্তীৰ সঁচাকৈ সুশান্তৰ লগত থকাৰ পিছতো তেনেকুৱা ধৰণৰ কিবা সম্পৰ্ক আছিল নেকি। আটাইতকৈ ডাঙৰ কথা যে কেইদিনমান পূৰ্বে টুইটাৰ ইনষ্টাগ্ৰামৰ পৰা ৰিয়া চক্ৰৱৰ্তীয়ে সুশান্তৰ লগত সকলো ফটো নিজৰ ডিলিট কৰিছিলে, কিন্তু তাৰ আগত মহেশ ভট্টৰ লগত বহু ফটো আপলোডো কৰিছিলে। আৰু মহেশ ভট্টৰ লগত সেই ফটোসমূহ এতিয়া ডিলিট কৰিছে, কিন্তু সেই তাৰপিছত সুশান্তৰ ফটো ডিলিট কৰাৰ পিছতো মহেশ ভট্টৰ লগত ফটোসমূহ তেওঁৰ ছ'চিয়েল একাউণ্টসমূহত আছিলে। একাউণ্টৰ মতে মহেশ ভট্টে বেয়া পাইছিলে সুশান্তৰ লগতো ৰিলেশ্যনত জীয়াই থকা, আৰু সুশান্তক যেনেদৰে ৰিয়াই ইউজ কৰিব লাগে সেই সকলো কথা টিপছ দিছিলে, আৰু সকলো সুশান্তৰ এগেইনষ্টত ৰিয়াক উকচাই আছিলে মহেশ ভট্টে। শেষত আপোনালোকক ক'ব বিচাৰিছোঁ যিটো মই কৈছিলোঁ যে আপোনালোকে সহায় কৰিব পাৰে, কেনেদৰে আপোনালোকে সহযোগ কৰিব পাৰে। আপোনালোকে ভাবিব পাৰে আমি অসমত থাকোঁ, মুম্বাইৰ ইমান ডাঙৰ ঘটনা আমি কি কৰিম, কিন্তু এতিয়া বহু ইনষ্টাগ্ৰাম টুইটাৰ বা ছ'চিয়েল মিডিয়াত হেচটেগ জাষ্টিছ ফৰ সুশান্ত সিং ৰাজপুত এটা ট্ৰেণ্ড চলি আছে। আপোনালোকেও বিভিন্ন ধৰণৰ এৱাৰনেছ পেলাবৰ কাৰণে, যাতে মুম্বাইলৈ সেই কথাসমূহ গৈ পায়, তাৰ কাৰণে আপোনালোকে যি এই কেছটো সন্দৰ্ভত যি কথা গম পায় বাতৰিৰ জৰিয়তে হওক, বিভিন্ন মাধ্যমৰ জৰিয়তে হওক, সেইসমূহ কথা লিখি বা ভিডিঅ' বনাই আপোনালোকে হেচটেগ সুশান্ত সিং ৰাজপুত জাষ্টিছ ফৰ হেচটেগ সুশান্ত ৰাজপুত লিখি আপোনালোকে শ্বেয়াৰ কৰিব পাৰে, এটা এৱাৰনেছ আহিব। আনফালে এটা কথা, এখন পেটিশ্যন আচলতে ভাইৰেল হৈ আছে সুশান্ত সিং ৰাজপুতৰ জাষ্টিছ বুলি এটা কলম লিখা আছে, আৰু সেই তাতে তলত ছাইন কৰিব লাগে। ছাইনটো আচলতে তাত লগ ইন কৰিলে, আপুনি তাত ক্লিক কৰিলে ছাইন হৈ যাব অনলাইন পেটিশ্যন এখন, আৰু সেইখন ইতিমধ্যে বহু ভাইৰেল হৈছে। যদি আপোনালোকক লাগে লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। গতিকে সেইখনো এটা মাধ্যম আছে, তাৰোপৰি বিভিন্ন ধৰণে আপোনালোকে এৱাৰনেছ পেলাব পাৰে এই টপিকসমূহৰ ওপৰত। আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব, যদি এনেকুৱা টপিক বা এই টপিকটোৰ ওপৰত আকৌ ভিডিঅ' আপোনালোকক লাগে, আপডেট থাকিব বিচাৰে, তেতিয়াহ'লে জনাব, কমেণ্ট কৰি মই আকৌ আপডেট দিবলৈ চেষ্টা কৰিম। আমি সকলো বিচাৰোঁ এনেকুৱা ধৰণৰ ঘটনা যাতে আৰু নহওক। আজি এই ভিডিঅ'টো ইয়াৰ পৰাই বিদায় লওঁ, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, এই ভিডিঅ'টো লাইক আৰু বহুত বেছি শ্বেয়াৰ কৰিব নাপাহৰিব যাতে সকলোৱে পায়। আজিলৈ আহোঁ তেতিয়াহ'লে, আকৌ লগ পাওঁ আন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈ বাই বাই।